নমস্কাৰ সকলোকে। মই আজি ৰাতিপুৱা এটা ভিডিঅ' বনালোঁ। মানে আজি মোৰ ঘৰত বা, ভণ্টি, ভাগিন সকলো আহিব। মনটো খুবেই ভাল লাগি আছে আৰু কোন কোন আহিব মই তাকে দেখাই আছোঁ। আৰু আপোনালোকে যদি ভাল পায় তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিবচোন। এয়া দেখিছেনে, এয়া আহি গ'ল মোৰ ভণ্টি, ভাগিন, বা সকলো আহি গৈছে। মানে গৰম বন্ধ যে সকলোখিনি আহিলে। সিহঁতৰনো কি মৰমো, মোক পাই আগে প্ৰথমে ফটোহে উঠিলে। তাৰপিছতে ক'লে কি বেলেগ একো নাখাওঁ, কচু খাম, তুমি বনোৱা কচু। ফাইনেলি সেয়া কচু দেখিছেনে, এয়া কচুৰ থাল লৈছোঁ, মানে ঠাৰিবোৰ লৈছোঁ আৰু মাছ দি মই তাকে বনাম। কৈ থাকে তুমি ভিডিঅ'ত বেলেগ বেলেগ দি থাকা, কিন্তু কচু খুৱাবই লাগিব। উপায় নাই আৰু, আলহী যদিও নিজৰ বাই ভনী মাছ আনিছিলে, সেয়া মাছ মানে কচু দি বনাম মই। মাছখিনি ধুনীয়াকৈ ভাজি ল'লোঁ, আগৰ ধৰণেই বনাইছোঁ। স্পেচিয়েল বুলি বেলেগ একো নাই, বেলেগ আছে যদিও, কিন্তু কচু আৰু মাছৰ মানে সিহঁতে মোক কৈছে যে তোমাৰ হাতৰ সেয়াহে খাম। তাৰ মছলা ৰেডি কৰিছোঁ, জেনেৰেলি ইমান দিয়া নাই, যিহেতু কচু হয় ন। ফাইনেলি মাছখিনি ভাজি লৈ ল'লোঁ। ভাজি হোৱাৰ পাছতে মই সেইখিনি তেলতে আৰু কচুখিনি ধুনীয়াকৈ মাছো ভাজিলোঁ আৰু কচুখিনিও কাটি ল'লোঁ। আৰু সেই ৰোৱা তেলতে মই এতিয়া এই কচুখিনি বহাই দিলোঁ। বহাই দি এতিয়া ধুনীয়াকৈ লৰাই দিম। তাতে মই নিমখ দিলোঁ আৰু ৰং দিম, দি আৰু কলাখাৰ যে সেয়াও দিলোঁ, দি ধুনীয়াকৈ ভাজিলোঁ। একেবাৰে কম হৈ গ'ল দেখিছেনে। এতিয়া লৰাই দিলোঁ আৰু ইফালে মই গৰম পানী ৰেডি কৰি থলোঁ। সেই গৰম পানী তাতে মই ঢালি দিলোঁ। গৰম পানী দিয়াৰ পাছতে মই এতিয়া জুইটো অলপ বঢ়াই দিম। বঢ়াই দি এই উতলিব লৈছে দেখিছেনে। উতলি থাকোঁতে মই সেই ভাজি থোৱা যিটো মাছ আছিলে, সেই মাছটো এতিয়া মই হিচাপ মতে দি দিম। দেখিছেনে কালাৰ কেনেকুৱা, সোৱাদ কেনেকুৱা, আৰু সিহঁতৰ সকলোৰে প্ৰিয় হয় দেই। যিমানে বেলেগ নাখাওঁ, বেলেগৰ হাতেদি বেলেগে বনালে সঁচাকৈ ভাল লাগে খাই। ফাইনেলি মোৰ মানে আঞ্জা ৰেডি হৈ গ'ল। এয়া ৰেডি কৰিছোঁ। খোৱা বোৱা সকলোখিনি হ'ল আৰু এদিনীয়াকৈ যিহেতু আহিছে ন, দুদিনৰ ছুটী লৈ, ভণ্টিহঁতক বাহঁতক যি পাৰিলোঁ তাকে খোৱালোঁ আৰু সিহঁত সুখী। এতিয়া যাব ওলাইছে, মনটো ইমান বেয়া লাগিছে। সিহঁতক মই লৈ ডাঙৰ কৰি থৈ আহিছিলোঁ। বহুত মৰমৰ হয় সিহঁত সকলো ভালে থাকক। যিহেতু স্কুল খুলিব কালি পৰহি, সেইকাৰণে সিহঁত এতিয়া আহিলে, এদিন থাকিলে আৰু এতিয়া যাব ওলাইছে। মনটো বেয়া লাগিছে। তেনেহ'লে বাই বাই।